যিসকল ষ্টুডেণ্টছে মেট্ৰিক পৰীক্ষা দুহেজাৰ ছাব্বিছ দিবা তোমালোকৰ বাবে লৈ আহিছোঁ কেইটামান ভাল খবৰ ত' আজি এই ভিডিঅ'টো আমি ট'টেল তিনিটা ভাল খবৰৰ কথা আলোচনা কৰিম ত' ভিডিঅ'টো সম্পূৰ্ণ চাবা ইয়াতে আমি ডিছকাছ কৰিম কেতিয়া তোমালোকৰ মেট্ৰিক পৰীক্ষা হ'ব আৰু বহুতো ষ্টুডেণ্টছে সুধি আছিলা যে যোনটো তিনিশ টকা প্ৰতি মাহে দিয়াৰ কথা আছিলে সেইটো কেতিয়াৰ পৰা দিব সেইটো আলোচনা কৰিম আৰু আমি ডিছকাছ কৰিম তোমালোকৰ মেট্ৰিক কেনেকুৱা হ'ব ইজি হ'বলৈ গৈ আছে নেকি যোৱাবাৰতকৈ আৰু কোনখন ছাবজেক্ট টান হ'ব কাৰণ এখন চাবজেক্টটো টান আহিবই সেই ছাবজেক্টখন কি হ'ব সেই গোটেইখিনি কথা আজি এই ভিডিঅ'টো আমি আলোচনা কৰিম ভিডিঅ'টো সম্পূৰ্ণ চাবা এতিয়া আমি আহিছোঁ প্ৰথম আপডেটটো লৈ সেইটো বহুতো ষ্টুডেণ্টছৰ কনফিউজন আছিল যে জানুৱাৰীত তোমালোকৰ এক্সাম ষ্টাৰ্ট হ'ব নেকি তো তোমালোকৰ এক্সাম জানুৱাৰীত ষ্টাৰ্ট নহয় কাৰণ জানুৱাৰীত ষ্টাৰ্ট হ'লে অকল দুমাহে পালা হয় তোমালোকে কাৰণ শিক্ষামন্ত্ৰী ডাঙৰীয়াই টুইট কৰি জনাইছে যে এক্সাম তোমালোকৰ ফেব্ৰুৱাৰীৰ পৰা মাৰ্চলৈ হ'ব তো টুইটখনত কি দিয়া আছে তোমালোকে চাব পৰা এইচ এছ ফাইনেল এক্সামিনেশ্যন টু থাউজেণ্ড টুৱেণ্টি ছিক্স উইল বি হ'ল্ড ফ্ৰম ফেব্ৰুৱাৰী টু মাৰ্চ আৰু এইটো যদিও এইচ এছ একজামৰ কাৰণে দিয়া হৈছে আমাৰ মেট্ৰিক পৰীক্ষাও কিন্তু এইচ এছ একজামৰ লগে লগে হয় ত' সেইটো কাৰণে মেট্ৰিক পৰীক্ষাও তোমালোকৰ ফেব্ৰুৱাৰীৰ পৰা ষ্টাৰ্ট হৈ মাৰ্চত শেষ হ'ব ত' আমি কেতিয়াৰ পৰা ষ্টাৰ্ট হ'ব বুলি ধৰিব পাৰোঁ তোমালোকৰ ষ্টাৰ্ট কিন্তু তেৰৰ পৰা ফিফটিন ফেব্ৰুৱাৰীৰ ভিতৰত ষ্টাৰ্ট হৈ যাব পাৰে একজাম আৰু এণ্ড তোমালোকৰ একৰ পৰা তিনি মাৰ্চৰ ভিতৰত একজাম শেষ হৈ যাব পাৰে তো এতিয়া আমি আহিছোঁ আমাৰ ছেকেণ্ড আপডেটটো লৈ ত' এই বছৰ প্ৰথমতে মুখ্যমন্ত্ৰী ডাঙৰীয়াই এনাউন্স কৰিছিল যে মেট্ৰিক পৰীক্ষা দিয়া ষ্টুডেণ্টসকলক তিনিশ টকা পাৰ মান্থকৈ দিয়া হ'ব বুলি ছমাহৰ কাৰণে ত' এইটো এনাউন্সমেণ্ট আগতে কৰিছিলে তো এতিয়া আমি জানো যে মেট্ৰিক পৰীক্ষাৰ বাবে মাত্ৰ ছমাহো নাই ত' বহুতো ষ্টুডেণ্টছৰ চিন্তা লাগিছিলে কেতিয়াৰ পৰা দিব তো তাক লৈ এটা হেডলাইন এটা ওলাইছে মুখ্যমন্ত্ৰী ডাঙৰীয়াযোৰ কৈছে যে পোন্ধৰ নৱেম্বৰৰ পৰা এই তিনিশ টকাকৈ দিয়া যোনটো স্কীম হয় সেইটো আকৌ ষ্টাৰ্ট হ'ব বুলি কৈ কৈছে তো তোমালোকে তিনিশ টকাকৈ পোৱা চাঞ্চ আছে নৱেম্বৰ ফিফটিনথৰ পৰা তোমালোকৰ বেংক একাউণ্টত সোমাই যাব আৰু তিনি নম্বৰ খবৰটোলৈ যোৱা আগতে তোমালোকক অনুৰোধ কৰিম যে চেনেলটো ছাবস্ক্ৰাইব কৰিব যিসকল ষ্টুডেণ্টছে এতিয়ালৈ চেনেলটো চাই আছা কিন্তু ছাবস্ক্ৰাইব কৰা নাই তোমালোকে ছাবসক্ৰাইব ল'বা তেতিয়াহে সকলো ধৰণৰ ইনফৰ্মেশ্যন আগতীয়াকৈ তোমালোকে পাই যাব তো ভিডিঅ'টো ইয়াতে প'ষ্ট কৰি তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি আহা তো এতিয়া আমি আহিছোঁ আমাৰ তিনি নম্বৰ আপডেটটোলৈ যোনটো খুবেই গুৰুত্বপূৰ্ণ হয় যে তোমালোকৰ কোনখন পেপাৰ মেট্ৰিক পৰীক্ষাত টান হ'বলৈ গৈ আছে সেইটো আমি আলোচনা কৰি আছোঁ কিন্তু তাৰ আগতে জানি লোৱা যে তোমালোকৰ প্ৰি ফাইনেল এক্সামে যে হ'ব তাতকৈ কিন্তু মেট্ৰিক পৰীক্ষাৰ পেপাৰ ইজিয়ে হ'ব আৰু এটা কথা বিভিন্ন ডিষ্ট্ৰিক্টত হাৰ্ড পেপাৰ কাটে প্ৰি ফাইনেল আৰু হাফ এৰিলি একজামত কিছুমান ডিষ্ট্ৰিকত মিডিয়াম লেভেলৰ পেপাৰ কাটে আৰু কিছুমান ডিষ্ট্ৰিকত সহজ কাটে বৰ ইজি কাটে ত' তোমালোক যদি ডিব্ৰুগড় নলবাৰী নগাঁৱৰ হয় তেনেহ'লে হাৰ্ড পেপাৰ পাবা মিডিয়াম ক'ত ক'ত কাটে কামৰূপত কাটে যোৰহাটত কাটে মৰিগাঁৱত কি হয় মিডিয়াম লেভেলৰ কুৱেশ্যন পেপাৰ কাটে আৰু মেট্ৰিক পৰীক্ষাৰ লগত এই কুৱেশ্যন পেপাৰখিনি বৰ মিল থাকে আৰু কিন্তু কিছুমান ডিষ্ট্ৰিকত বৰ ইজি কুৱেশ্যন পেপাৰ কাটে যেনেকৈ ওদালগুৰি ডিষ্ট্ৰিক্ট চাউথ চালমৰা ডিষ্ট্ৰিক্ট আৰু যেনেকৈ কাৰ্বিংলংলং ডিষ্ট্ৰিক্ট তো তেনেকুৱা ডিষ্ট্ৰিকবিলাকত বৰকৈ ইজি পেপাৰ কাটে ত' তোমালোকে যদি তেনেকুৱা ডিষ্ট্ৰিকত একজাম দিয়া তেনেহ'লে তাৰ উপৰিও বেলেগ ডিষ্ট্ৰিকৰো পেপাৰ প্ৰেক্টিছ কৰি চাবা আৰু যোনটো কথা হৈছে যে হাৰ্ড পেপাৰ কোনটো আহিব দুহেজাৰ তেইছ চনত আছামিছৰ পেপাৰখন হাৰ্ড আহিছিলে চৌবিছ চনত মেথছৰ পেপাৰখন বৰকৈ টান আহিছিলে পঁচিছত ছ'চিয়েল চায়েঞ্চ এক্সামৰ পেপাৰখন আমি চবে জানো যে বহুত টান আহিছিল বুলি ষ্টুডেণ্টছে জনাইছিলে তো এইবাৰ আমি ছাইন্সখন ভালকৈ পঢ়িব লাগিব ছাইন্স কিন্তু অকণমান টান অহা চান্স আছে ত' মই এইটো কোৱা নাই যে বেলেগ পেপাৰ টান আহিব নোৱাৰে বেলেগ পেপাৰ ভালকৈ পঢ়িবা কিন্তু ছাইন্সখন অকণমান বেছিকৈ মন দিবা আৰু যিসকল ষ্টুডেণ্টছে এতিয়ালৈকে হোৱাটছএপ চেনেলত জইন কৰা নাই সোনকালে জইন কৰা লিংকটো ডিছক্ৰিপশ্যনত দিয়া হৈ আছে আৰু পিন কমেণ্টত আছে তাত গৈ তোমালোকে হোৱাটছএপ চেনেলত জইন কৰি ল'বা আৰু মষ্ট ইম্পৰ্টেণ্ট আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আমি যিমান পাৰোঁ সহায় কৰি যাম